মহাপুরুষ মাধবদেবর 428 সংখ্যক তিরুভাব তিথি। গুরুবন্দনা, নাম কীর্তন তথা হরিনামৰ ধ্বনিৰে মুখৰিত হল অসমৰ আকাশ পতা। শনিবাৰে ৰাজ্যৰ সত্ৰ নামঘৰত পালন কৰা হল গুৰুজনাৰ তিৰুভাৱ তিথি। এয়া ঐতিহ্যমণ্ডিত বৰপেটা সত্ৰৰ দৃশ্য। বৰপেটা সত্ৰত আজি অগণন ভক্ত বৈষ্ণৱৰ সমাগম। গুৰুজনাক সেৱা জনোৱাৰ বাবে পুৱাৰে পৰাই সত্ৰত ভিৰ কৰিলে ভক্তসকলে। কৃষ্ণনাম ধ্বনিৰ ৰসেৰে মুখৰিত হৈ পৰে সত্ৰনগৰী বৰপেটা। মাধৱদেৱৰ তিৰুভাৱ তিথি মহোৎসৱ বৰপেটা সত্ৰত 10 দিনীয়া কাৰ্যসূচীৰে পালন কৰা হৈছে। বিয়লি সত্ৰত ঘোষা কীৰ্তন, ব্যাস কীৰ্তন পৰিৱেশন কৰাৰ লগতে দক্ষিণহাটী বাপসকলে এক আকৰ্ষণীয় সাংস্কৃতিক শোভাযাত্ৰাৰে সত্ৰত কৰভাৰ প্ৰদান কৰিব। আনহাতে এই দৃশ্য হৈছে তিতাবৰৰ আঠখেলীয়া নামঘৰৰ। আঠখেলীয়া প্ৰভুৰ শ্ৰীচৰণত সেৱা ল'বলৈ অসমৰ ভিন্ন প্ৰান্তৰ পৰা ৰাইজৰ সমাগম ঘটিছে। নিৰ্বাচন তিথি উপলক্ষে সমগ্ৰ ৰাজ্যৰ লগতে মাজুলীৰ সত্ৰ নামঘৰসমূহতো উখল মাখল পৰিৱেশ হৰি নামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে প্ৰতিখন সত্ৰ, প্ৰতিটো নামঘৰ। ঐতিহাসিক ঢেকীয়া খোৱা বৰনামঘৰৰ পৰিৱেশ দেখুৱাম। যিহেতু ঐতিহাসিক ঢেকীয়া খোৱা বৰনামঘৰ মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে প্ৰতিষ্ঠা কৰিছিল আৰু গুৰুজনাৰ যি আধ্যাত্মিক সৃষ্টি, সেই আধ্যাত্মিক সৃষ্টি আজিও কিন্তু ঢেকীয়া খোৱা বৰনামঘৰত চৰ্চা চলি থাকে। মই কিছু এই মুহূৰ্তত এই নামঘৰৰ কিছু পাঁচচনাৰ পৰিৱেশ দেখুৱাইছোঁ। ইয়াতেই পুৱাৰে পৰাই এনেধৰণে বিভিন্ন প্ৰান্তৰ পৰা অগণন ভকত বৈষ্ণৱৰ আজি আগমন ঘটিছে গুৰুজনাৰ তিথি উপলক্ষে। এইদৰে ৰাজ্যৰ ভিন্ন প্ৰান্তত গুৰুজনাৰ তিৰুভাৱ তিথি পালন কৰা হয়। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।